Buwari, Baba office ne jabo janu. Jabo. Mara pisple gobor pelai ase. Barile bhatita tumhe bahi dia gosu. Moi nwaru de. Kyo? Dekha nai moi manicure kori nail polish lagai asu. Ki? Manicure? Ha. Office e jabo. Korbat luha bhangibo na jai na hoy. Nije bari bari khai thekok. Buwari. Kobo na pai jodiu kau. তোমার নখত রং লগোৱাতকে বাবার শরীরৰ সুস্থতাটো এই ঘৰখনৰ কাৰণে বেছি প্ৰয়োজন আইও এই বিখটো একে মৰিলে লগত যাব যেন পাইছো বহিবলৈ কিবা এখন পোৱা হলে এই সুপৰ পৰা মানে শান্তি নাই লক বহি থাকক বেমাৰ বেমাৰ ভাউজৰি হেৰি কিনো ভাবে কেনে লাগি চাই আছে আপুনি এনে সকসালি তিরুটা ওই বলু আইগো খানে কিবা ব্রহ্ম বাক্য এইলে হবলা এনে কে থর লাগিলে যে নাই নাই কি কব আর কি কব নাই হব হব জনা আছে হখার সালি এতে বুয়ারি যে বেকে কলো মন হ থকাই কাম তুমি নিজকে কি বলি ভাবা হা সকলো কি তোমার নিজৰ মর্জিমতা চলিব মুকিয়াত সাকৰনিৰ দৰে বুয়া বলে বিয়া পাতি আনিছিল নেকি খালি ইটো কৰ হিটো কৰ নিজৰ ঘৰৰ কাম কৰাটো সাকৰনি বুলি নকয় দায়িত্ব লোৱা বুলিহে কয় যদি এইবোৰে কৰিব লাগে কাম কৰা বায়াজনী বিয়া নাপাতিলে কিয় হব তহঁতে কাজিয়া নকৰিবিচোন ওচৰ চুবুৰীয়া মানুহে শুনিলে কি বুলি ভাবিব বোৱাৰী মাৰক তেনেকৈ ক'ব নাপায় নাপায় বোৱাৰী কাৰ পৰা মা হালধিৰ গোন্ধ যোৱাই নাই আৰু কেনেকৈ কম ধূপ তুলসী দি পূজা কৰি কম নেকি অৰ্চনা মাৰিব মাৰক ৰৈ গ'ল কিয় বাবা ৰচোন ৰ কিবা এটা খাই যা বাবা বাবা ময়ো চাই আছো কার জুৰি চিনি পোৱা নাই মাজনী মাজনী দেউতা এবাৰ কি শুনিছো হয় দেউতা মাজনীক কিয় কষ্ট দিছা আচলতে কথাবোৰ তেনে নহয় আপুনিতো তাইৰ বিষয়ে জানেই জানো জনাৰ পাছতো আপুনি তাইৰ কথা বিশ্বাস কৰিছে যে চিন্তা নকৰিবা মই সব ঠিক কৰি আছো ঠিক আছে বুজিছে পাকঘৰটো মছোতে একেবাৰে কঁকালটো থৰথৰাই গৈছেগৈ অ তয়ুনো অকলে অকলে এবোৰ কিয় কৈ থাক মাজনীকোতো ক'ব পাৰ হয় নেকি এই আপুনি পছন্দ কৰে না লাট চাহাবৰ যেকে ঘৰ মচিব এনেকৈ চাই আছে যে নিয়ক এইবোৰ পুতেকৰ কাপোৰৰ লগতে মোৰ মেখেলা পেটিকোট তিনিটা আছে ৰ'দ নোযোৱাৰ আগতে ধুই আনক হাও তুমি কি কৈছা বোৱাৰী তোমাৰ মেখেলা পেটিকোট মই ধুম উফ ভগৱান এনেকুৱা দিন দেখিবলৈকে মোক জীয়াই ৰাখিছিলা এতিয়া বোৱাৰী মেখেলা পেটিকোট মই ধুম বোৱাৰী মাৰা ঘৰ মুচিছে এইবোৰ কাপোৰটো তুমি নিজেও ধুই ল'ব পাৰা এইবোৰ কাম মই ঘৰত কৰি পোৱা নাই ইয়াত কেনেকৈ কৰোঁ দেউতাই ভালে ভিক্ষাৰী ঘৰলৈ বিয়া দিলে কি কলা তুমি যি শুনিছে তাকেই কৈছো কিবা খং উঠিব ঘৰলৈ গুচি যাম তেনেকুৱা কথা নকবা মাজনী ককাই বহুত বিশ্বাসেৰে তোমাক আমাৰ ঘৰলৈ বিয়া দিছিল সেই বিশ্বাসটো কিবা কাপোৰ ধোৱাটো আছিল নেকি যাবলৈ দৈখে তাইক ঘৰলৈ ইয়াত থাকি কাজিয়া লাগি থকাতকে অন্তত তাইক গুচি গলে আমি শান্তিত থাকিব পাৰিম কি কলে কি কলে চাই নেকি আপোনালোকক কি কৰিব পাৰো এটা ফোন কলত পুলিচ লগাই ইয়াৰ পৰা চুচৰাই নিব পাৰোঁ বেছি কথাহে বোৱাৰী আমাৰ সৰতাখিনিক দুৰ্বলতা বুলি নাভাবিবা সখাৰ ছোৱালী বুলিহে ধৈৰ্য ধৰি আছো নহলে ময়ো এনে বহি থকা ভকত নহয় কি আপুনিও তেনেকৈ কলে সিমানখিনি শুনাৰ পাছত মই এইখন ঘৰত থকাৰ কথাই নাহে বোৱাৰী বোৱাৰী কথাটো ভাল নহল নেকি দেখিলে তাই কাৰ চাজি
বলো কেতিয়া আমি দুইটা এটা মেখেলা পেটিকুট খিনি ধুমগে চুপ থাকা হে তুমিও কম নহয় ও এতিয়া মোৰ গাঠে দুখ হল পুৰহৰ খং মানে ভগা ধৰি নহয় শুনাচোন শুনা নুশুনো আপোনাৰ কথা যাওক আপুনি এতিয়া বৰিক পূজা কৰকগৈ একান দিবাচোন হেৰা শুনাচোন কোনেও নুবুজে কাক নুবুজা মোৰ কপালত ইয়াকে লিখা আছিল নেকি দেউতা কি হল দেউতা এয়া কি আৰু অকলে অকলে কি গাই আছা ৰণ হৈছে মহাৰণ মই এতিয়া গ্ৰীষ্ম হৈ মৰি আছো আকৌ লাগিল মানে ন এই ঘৰখনত থাকি কিবা লাগিছে আৰু ঘৰণীয়াক অলপ বুজাবি ইমান মই মতালি ভাল নহয় সেইজনীকতো তুমিয়ে চাই দিছিলা যোৱা তুমিয়ে বুজোৱাগৈ আকৌ মই যাওঁ আৰু এইখন ঘৰলৈ কেতিয়াও ভূতি নাহো ক'ত যোৱা বাপেকৰ ঘৰলৈ যায় বোলে আমাক চাই ল'ব পুলিচ দি চোচৰাই নিবহিনি দেখিব নহয় অলপ ধৈৰ্য ধৰক যাবা কিন্তু ঠিকেই পিছে মাৰাৰ ঘৰত থাকিব নোৱাৰি ঘূৰি নাহিবা সেইখন মোৰ ঘৰ কিয় নাৰাখিব এইখন ঘৰৰ দৰে লাওলা টুকাৰি নহয় দেখিছা দেখিছা বাবা তাই মুখখন যোৱা যোৱা তুমি যাব ওলাই আহিছা যেতিয়া যোৱা বাবা তই মোক কি কৈছ নহয় দেউতা তাই নিজৰ ঘৰখনক লৈ যিমান আত্মগৌৰৱ কৰে আমিবোৰ কুকুৰহে কুকুৰহে নহয় কুকুৰ হয়েই শুনা য'ত যোৱা যোৱা ইয়াত থাকি এটা শব্দও নক'বা ঠিক আছে ময়ো চাই ল'ম এয়া দেখিছেনে মুকুট বৰুৱাৰ ফেমিলি সমাজৰ আগশাৰীৰ মানুহ সেয়া চাওক কিন্তু ঘৰত বোৱাৰীক অত্যাচাৰ কৰে এয়া সম্ভ্ৰান্ত পৰিয়ালৰ নমুনা সেয়া চাওক কি কৰিছা তুমি লাইভ ফেচবুক লাইভ দুনিয়াই দেখক ডিলিট কৰা কৈছো নহয় এতিয়াই ডিলিট কৰা আৰু ইয়াৰ পৰা এতিয়াই ওলাই যোৱা এইবোৰ কি কৰিছ বোৱাৰীক নাৰাখ কিয় বোৱাৰী কেনেকৈ যাব দিছ যে বোৱাৰী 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 হয় হয় বৰুৱা আপুনি ঠিকেই কৈছে টিভি চাবই নোৱাৰি এই কোনোবা শহুৰ শাহুৰেকে বোৱাৰীৰ ওপৰত নিৰ্যাতন আকৌ কোনোবা কোনোবা বোৱাৰীয়ে শহুৰ শাহুৰ ওপৰত নিৰ্যাতন কি যে দিন কাল আহিল বৰুৱা বৰুৱা ৰ'বাচোন ৰ'বা ফোন এটা মোৰ ছোৱালীৰ ফোন দেখোন তাই কিবা এটা জেং লগালে আচ্ছা বৰুৱা তুমি ফোনটো ৰাখাচোন ফোনটো ৰিচিভ কৰোঁ নে নকৰোঁ এই নকৰোঁ এই দেউতাটো মানে কি নাজানো আৰু কিয় বা ফোনটো কাটি কাটি দিছে বৰ ডাঙৰ কথা হ'ল নহয় ডাটাও নাই ভিডিঅ'টো ভাইৰেল কৰিবলৈ ৰহ আকৌ ল'ব এই পাগল কৰিহে এৰিব ৰহ ৰিচিভ কৰিব হেল্ল' মাইনা কিয় ইমানকৈ ফোন কৰি আছা কোৱা দেউতা তেনেকৈ কৈছে যে মই কি এনেই ফোন কৰোঁ নেকি তুমি কিবা ঘৰত কাজিয়া লাগিলেহে কল কৰা কোৱা কি লগালা ঘৰত সেইবোৰ পাছত ঘৰত গৈ ক'ম আগতে তুমি মোক লৈ যোৱাহি মই একেবাৰে গুচি আহিলোঁ গুচি আহিলা মানে ক'লৈ গুচি আহিলা আমাৰ ঘৰলৈ আকৌ মই তাত থাকিব নোৱাৰোঁ এইখন জানো এতিয়া তোমাৰ ঘৰ তুমি ইয়ালৈ একদম নাহিবা বোৱাৰীহঁতৰ আগত মই লাজ পাম কিন্তু দেউতা কোনো কিন্তু নাই সেইখন ঘৰৰ পৰা যেনেকৈ ওলাই আহিছা তেনেকৈ পুনৰ উভতি যোৱা এইখন ঘৰলৈ তুমি কোনো দিনেই নাহিবা এতিয়া ফোন ৰাখা হেল্ল' হেল্ল' দেউতা দেউতা দেউতাইও দেখোন ঘৰলৈ যাবলৈ নিদিয়ে
কি করো এতিয়া মই কথাটো বৰ ভাল নহয় নেকি কথাটো তুমি কৰ বাবা বুৱাৰীয়ে গোটেইখন ৰমলিয়াই পেলালেও কথাটো বৰ ভাল নহ'ল যিমানে যি হ'লেও আমাৰে বুৱাৰী আৰু বুৱাৰী এজনে এনেকৈ কাজিয়া লাগি মাকৰ ঘৰলৈ গুচি যোৱাটো বৰ লাজৰ কথা হয় বাবা পাৰিলে তই তাক উভতাই আনগৈ যা ৰবা দেউতা মই যাব নালাগে পাঁচ মিনিট অপেক্ষা কৰা নিজে আহিব পাঁচ মিনিট কিহেয়া আহি ওলালেহি কিহে গৈছিলা নহয় থাকিব নিদিলে নেকি ধেত বাবা কিয় তেনেকৈ কৈছ বুৱাৰী মোক বেয়া নাপাবা মোৰো চাগে ক'ৰবাত কিবা ভুল হৈছিল সেই বুলিও তুমি যে ঘৰলৈ নগৈ আকৌ ইয়ালৈ উভতি আহিলা মই মনতে বৰ শান্তি পাইছো হয় দিয়া মাজুলী তুমি উভতি আহি বহুত ভাল কাম কৰিলা দেউতা ক্ষমা কৰি দিয়ক ৰবা কি কৰিছা উঠা উঠা আজি মই মোৰ নিজৰ অস্তিত্ব বুজি পাইছোঁ জন্ম লোৱা ঘৰখনতকৈ যে বিয়া হৈ আহি সোমোৱা ঘৰখনহে নিজৰ আপোন ঘৰ সেইটো বুজি পাইছোঁ হ'ব হ'ব বুৱাৰী এতিয়া দুখ কৰি থাকিব নালাগে ব'লা ভিতৰলৈ যাওঁ এই ৰবাচোন ৰবা ফেচবুকৰ পষ্টটো ডিলিট কৰিলা মোৰ ডাটাই নাই ব'লা ভিতৰলৈ যাওঁ বেছ জমালে দেই বাবা ৰচোন ৰ ইমান সলনি মই কিন্তু একোৱে বুজিব নোৱাৰিলো দেই এইবোৰ চব তাইৰ বাপেকৰ কাৰণে সম্ভৱ সেইদিনাখন মই তাইৰ বাপেকক কল কৰিছিলো তুমি চিন্তা নকৰিবা যোৱাই এইবাৰ যদি তাই ঘৰলৈ আহোঁ বুলি কয় তাই ঘৰলৈ নহাৰ ব্যৱস্থা মই কৰিম হয় দেউতা ঠিকেই কৈছে থাকিলেহে শিকা নহ'লে তাই গোটেই জীৱনভৰ অহংকাৰীয়ে হৈ থাকিব ঠিক আছে যোৱাই এইবাৰ তাইক মই ঠেকাম এইবাৰ যদি তাইক ঘৰৰ পৰা ওলাই আহোঁ বুলি কয় তাইক উলিয়াই দিবা বাকীখিনি মই চম্ভালি ল'ম ঠিক আছে দেউতা প্ৰতিজন দেউতাকে নিজৰ সন্তান ভুল পথে গ'লে শংকৰি হ'লেও শুদ্ধ পথ দেখাই দিয়াটো কৰ্তব্য আৰু যিটো আজি মোৰ সখাই কৰিলে